আরক্ষীর স্মার্ট কাহিনী রাইজে ধরি দিয়া সুর পলাল থানার পড়া শুকুরবারে নিশা সিপাঝারের বরফুটির চলাগাঁত স্থানীয় রাইজে করায়ত্ত করেছিল চারিখন বাইক সহ দুটা চোরক চলাগাঁর দিলেশ্বর নাথ নামৰ এজন লোকৰ ঘৰত বিগত চারি পাঁচ মাহ ধরে কেজনমান যুবকে নিতৌ বেলেগ বেলেগ বাইক লৈ অহা যোৱা কৰি আছিল যুবক কেজনৰ চাল চলনত স্থানীয় লোকৰ সন্দেহ উপজাত সোধা পোছা করার পোহৰলৈ আহে উৰহি গছৰো বাইকবিলাকৰ তাৰমানে নাম্বাৰ প্লেটবিলাক খুলি আছে নাম্বাৰবিলাক খুলি আছে তেতিয়া সুধিলে কিহৰ কাৰণে নাম্বাৰ প্লেট খুলিছে বোলে নাম্বাৰ এখন গাড়ী পৰা সেইখন কি হৈ গৈছে এই এখন খুলি নাথখন ঢিলা হৈ গৈছে গোটেই এইটো মানে আমি টাইট কৰিছোঁ এইখিনি কথা কৈছে তেতিয়া আমাৰ ল'ৰাখিনি অলপ সন্দেহজনক হ'ল হোৱাৰ পিছত আগুৰি আমি ধৰা হ'ল তাৰপিছত আমি সিপাঝার থানা আরক্ষী থানা আমি গতাই দিয়া হৈছিল বান্ধি আমি ধৰি ৰাখি পেলাই আমি তেওঁলোকক সোধপোছ কৰিও আছোঁ দুই এক চাপতো লগাই দিব লাগিবতো চোৰ তাৰপিছত দুই ঘণ্টামান পিছত সিপাঝার আৰক্ষী থানা আহিছে আমি ফোন কৰিছোঁ আমি লগে লগে ফোন কৰিছোঁ দুই ঘণ্টামান পিছত তেওঁলোক আহিছে আহি তেওঁলোক অহাৰ পিছত তেওঁলোকে ধৰি বান্ধি তেওঁলোকক লৈ গ'ল পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চোৰকেইটাক হাতত ৰছীৰে বান্ধি লৈ যায় সিপাঝার থানালৈ সিপাঝারৰ প্ৰাথমিক আৰু সামগ্ৰিক স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত থানাত বহুৱাই থোৱাৰ অৱস্থাতে পলায়ন কৰে চোৰ দুটাই পলাতক চোৰ দুটা নিৰ্মল ডেকা আৰু নয়ন ডেকা অতি দুখজনক কথা আমি ইমান কষ্ট কৰিছোঁ আমি ইমান মানুহে তেওঁলোকক আমি ইয়াতে ধৰিছোঁ তেওঁলোকে নিজে আহি ধৰিব পৰা নাই আমি ধৰি তেওঁলোকক মাতি আনি আমি নিজৰ গাড়ী দি আমি যিগিলা চোৰাং গাড়ী আমি নি তাতে থানাত দিছোঁ তেওঁলোকে থানাত দিয়া চোৰকেইজন কেনেকৈ পলাই খেদালে সেইকাৰণে আমি এইটো পুৰা বিচাৰ হোৱাটো আমি বিচাৰোঁ আৰক্ষীৰ জিম্মাৰ পৰাই চোৰ দুটাই পলায়ন কৰা ঘটনাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ বাইক চোৰৰ সৈতে আৰক্ষীৰ বিতিৰালীৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে স্মাৰ্ট আৰক্ষীৰ এনে কাণ্ডক গৰিহণা দিছে ৰাইজে মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট স্মাৰ্ট আৰক্ষীৰ স্মাৰ্ট কাহিনী ৰাইজে ধৰি দিয়া চোৰ পলাল থানাৰ পৰা শুকুৰবাৰে নিশা সিপাঝাৰৰ বৰফুটিৰ চলাগাঁত স্থানীয় ৰাইজে কৰায়ত্ত কৰিছিল চাৰিখন বাইক সহ দুটা চোৰক চলাগাঁৰ দিলেশ্বৰ নাথ নামৰ এজন লোকৰ ঘৰত বিগত চাৰি পাঁচ মাহ ধৰি কেইজনমান যুৱকে নিতৌ বেলেগ বেলেগ বাইক লৈ অহা যোৱা কৰি আছিল যুৱক কেইজনৰ চাল চলনত স্থানীয় লোকৰ সন্দেহ উপজাত সোধা পোছা কৰাত পোহৰলৈ আহে উৰহি গছৰো বাইকবিলাকৰ তাৰমানে নাম্বাৰ প্লেটবিলাক খুলি আছে নাম্বাৰবিলাকবিলাক খুলি আছে তেতিয়া সুধিলে কিহৰ কাৰণে নাম্বাৰ প্লেট খুলিছে বোলে নাম্বাৰ এখন গাড়ী পৰা সেইখন কি হৈ গৈছে এই এখন খুলি নাথখন ঢিলা হৈ গৈছে গোটেই এইটো মানে আমি টাইট কৰিছোঁ এইখিনি কথা কৈছে তেতিয়া আমাৰ ল'ৰাখিনিয়ে অলপ সন্দেহজনক হ'ল হোৱাৰ পিছত আগুৰি আমি ধৰা হ'ল তাৰপিছত আমি সিপাঝার থানা আরক্ষী থানা আমি গতাই দিয়া হৈছিল বান্ধি আমি ধৰি ৰাখি পেলাই আমি তেওঁলোকক সোধপোছ কৰিও আছোঁ দুই এক চাপতো লগাই দিব লাগিবতো চোৰ তাৰপিছত দুই ঘণ্টামান পিছত সিপাঝার আরক্ষী থানা আহিছে আমি ফোন কৰিছোঁ আমি লগে লগে ফোন কৰিছোঁ দুই ঘণ্টামান পিছত তেওঁলোক আহিছে আহি তেওঁলোক অহাৰ পিছত তেওঁলোকে ধৰি বান্ধি তেওঁলোকক লৈ গ'ল পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চোৰকেইটাক হাতত ৰছীৰে বান্ধি লৈ যায় সিপাঝার থানালৈ সিপাঝারৰ প্ৰাথমিক আৰু সামগ্ৰিক স্বাস্থ্য কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত থানাত বহুৱাই থোৱাৰ অৱস্থাতে পলায়ন কৰে চোৰ দুটাই পলাতক চোৰ দুটা নিৰ্মল ডেকা আৰু নয়ন ডেকা অতি দুখজনক কথা আমি ইমান কষ্ট কৰিছোঁ আমি ইমান মানুহে তেওঁলোকক আমি ইয়াতে ধৰিছোঁ তেওঁলোকে নিজে আহি ধৰিব পৰা নাই আমি ধৰি তেওঁলোকক মাতি আনি আমি নিজৰ গাড়ী দি আমি যিগিলা চোৰাং গাড়ী আমি নি তাতে থানাত দিছোঁ তেওঁলোকে থানাত দিয়া চোৰকেইজন কেনেকৈ পলাই খেদালে সেইকাৰণে আমি এইটো পুৰা বিচাৰ হোৱাটো আমি বিচাৰোঁ আৰক্ষীৰ জিম্মাৰ পৰাই চোৰ দুটাই পলায়ন কৰা ঘটনাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ বাইক চোৰৰ সৈতে আৰক্ষীৰ বিতিৰালীৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে স্মাৰ্ট আৰক্ষীৰ এনে কাণ্ডক গৰিহণা দিছে ৰাইজে মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।